हेलो बंधु मैं इरफान और आपलोल मोर यूट्यूब चेनेल ड्रेगन सफार कैनल पक्ष बंधु ये पापी तो आज डेलीवरी दी जा शिवसगर होम डेलीवरी दीम यू अर्डर कर शिवसगर ढाई आल इार पेमेंट कर दी से मूक देखी से यू होम डेलीवरी दीम डेलीवरी चार्ज एक्सट्रा थके तो मैं पेमेंट कर दी से यह अनलाइन देखी से इन हेल्दी पापी यू देखिसे कि धुनिया पापी तो ए पापी तो लै जाम शिवसगर होम डेलीवरी करिम गै आरु बन्धु कले आहि पालो हे ए पापी तो दिलो हे भन्टी तुम्हार नाम तो प्रणामी बरा इयाते घर ढायाले কেনেকে কৰি পালা মানে কৈ দিবা এটো মানে মই বিচাৰি আছিল কুৰেটা তাৰপিছতে অনলাইনত চালো তেছে দাদাক দেখিলো তেছে দাদাৰ পৰা এনেকে অনলাইনত যোগাযোগ কৰি পিনি ললো আৰু এটো মানে অৰ্ডাৰটো আজিয়ে কৰিছিলা ন আজিয়ে কৰিছিল আৰু আজিয়ে ডেলিভাৰি হৈছে এনে পেমেন্টটো দিয়াত একো অসুবিধা পাইছা নাই পোৱা ন এনেকে কোনোবাই দিব পাৰে দিও বুলি ভাবিলে বন্ধুসকল এনেকা যিকোনো ব্রিড পাপি লাগিলে মোৰ নম্বৰত কন্টাক্ট কৰিব মোৰ নম্বৰটো আপোনালোকে স্ক্ৰিনত লৈ আছে লগতে ডিসক্রিপশনটো দিয়া আছে তাৰ পৰা লৈ ললে হৈ গল ডেলিভাৰী এনেকে মই সকলো জায়গাতে কৰি দিওঁ আৰু আপোনালোক খালি পেমেন্টটো আগত কৰিব লাগিব আৰু ডেলিভাৰী চাৰ্জ এক্সট্ৰা থাকে আৰু বন্ধুসকল আজিলে মোৰ ভিডিওটো বস মানে যদি মোৰ ভিডিওটো আপোনালোকে চাই ভাল লাগিলে তেতিয়া লাইক শেয়ার কৰি দিব আৰু মোৰ ইউটিউব চেনেলটো যদি এতিয়াও সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব লগতে সাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিওবোৰ আপোনালোকে পোনপ্ৰথমে পায় থ্যাংক ইউ Such a thin line, how can you know What's in a heart When often hate, know the face And love tears you will find Artificial love